নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত যিসকলে এই ভিডিঅ'টো চাই আছে আপোনালোক আটাইলৈকে যাচিছোঁ আহিবলগীয়া 2021 চনৰ কাৰণে বহুত বহুত শুভকামনা। 2021 চনটো সকলোৰ কাৰণে মংগলময় হওক, আনন্দময় হওক, সকলোৰে যিবিলাক আশা আকাংক্ষা ইচ্ছা সকলোবিলাক পূৰ্ণ হওক, মধুৰ হওক, সেয়া কামনা কৰিলোঁ। আৰু লগতে এইটো কামনা কৰিলোঁ যাতে 2020 চনৰ দৰে এনেকুৱা বছৰ আৰু জীৱনত নাহক, কাৰণ 2020 চনটোৱে সামাজিকভাৱে, অৰ্থনৈতিকভাৱে, মানসিকভাৱে সকলো ফালৰ পৰা আমাক জুৰুলা কৰি থৈ গ'ল। গতিকে আগন্তুক বৰ্ষবিলাকত এনেকুৱা যাতে আৰু দিন নাহে তাৰ কাৰণে কামনা কৰিলোঁ। গতিকে শেষত আকৌ এবাৰ আপোনালোক আটাইলৈকে আহিবলগীয়া 2021 চনৰ কাৰণে বহুত বহুত শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিছোঁ। ধন্যবাদ।